অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াৰ বাবে আমি পোন প্ৰথমে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি অহোপুৰুষাৰ্থ চেষ্টা তাৰ বাবে আমি স্বীকৃতি পালো, তেখেতকো আমি ধন্যবাদ জনাইছো। আৰু অসমীয়া ভাষাই আজি স্বীকৃতি পোৱাৰ পিছত আমাৰ সন্মুখৰ প্ৰত্যাহ্বানবিলাক হৈছে আমাৰ ইয়াৰ প্ৰয়োগিক দিশটো লৈ আমি কেনেকৈ এই ভাষাটো অধিক প্ৰসাৰ আৰু প্ৰচাৰ কৰিব পাৰোঁ, ইয়াক অধিক প্ৰাণৱন্ত কৰি তুলিব পাৰোঁ, এই কথা অসমৰ বিভিন্নজনৰ লগতে চৰকাৰী যিটো ব্যৱস্থা চৰকাৰী ব্যৱস্থায়ো ইয়াক আগবঢ়াই নিব লাগিব আৰু শিক্ষানুষ্ঠানবিলাকে আগবঢ়াই নিব লাগিব। অসম সাহিত্য সভাৰ নিচিনা অনুষ্ঠানসমূহকে ধৰি অসমৰ বিভিন্ন অনুষ্ঠানে ইয়াক আগুৱাই লৈ যোৱা পৰিকল্পনা লাগিব, তেতিয়াহে অসমীয়া ভাষা জগত সভালৈ যাব বা ইয়াক আমি মানে বহু আগুৱাই নিব পাৰিম। দুটাকে প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে, মই আগতেই কৈছো দুইটা প্ৰস্তাৱ আমাৰ যিসকলে ইয়াৰ কাৰণে ত্যাগ স্বীকাৰ কৰিলে তেখেতসকলক আমি ধন্যবাদ জনাইছো, আনটো আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি আন্তৰিক ধন্যবাদ। এইটো আৰু নতুনকে মই কৈ দিবলগীয়া নাই, চৰকাৰী ভাষা প্ৰয়োগ আইন আছে, আইনে সকলোখিনি অসমীয়া ভাষাত ৰাজ্যিক ভাষাত এইখিনি প্ৰয়োগ কৰিবলৈ দিছে, গতিকে সেই কথাটো আৰু নতুনাই ক'বৰ প্ৰয়োজন নাই, হয়তো কোনোবাই কৰা নাই, মই ভাবো এইটো কৰা উচিত। মই এইটোৱে কৈছো যে ইয়াৰ কাৰণে নতুনকে কোনো সিদ্ধান্ত ল'বলগীয়া নাই, যিখন ভাষা প্ৰয়োগ ৰাজ্যিক ভাষা প্ৰয়োগ আইন আছে সেইমতে আমি সকলোৱে কৰিব লাগে, কৰা নাই কৰাটো উচিত, নিশ্চয় হ'ব। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।